সমগ্ৰ অসমত নৰেন্দ্ৰ মোদী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি আজি বিভিন্ন ৰাজনৈতিক দল সংগঠনৰ অৰাজনৈতিক দল সংগঠনৰ নেতৃত্ব কাৰ্যকৰ্তা সমৰ্থক শুভাকাংক্ষী আজি শিল দল ভাঙি আজি আমাৰ দলত আনুষ্ঠানিকভাৱে যোগদান কৰিছে এইটোৱে প্ৰমাণ কৰিছে যে আগন্তুক দুহেজাৰ চৌব্বিছ চন বা এই সমাগত লোকসভা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীৰ এটা বিপুল বিজয় নিশ্চিত হৈছে আৰু আমিও দৰং ওদালগুৰি নৱগঠিত লোকসভা সমষ্টিত নিশ্চিতভাৱে আমাৰ এইবাৰ পঞ্চমবাৰ হ'ব পঞ্চমবাৰৰ বাবে আমি এই দৰং ওদালগুৰি লোকসভা সমষ্টিত ভাৰতীয় জনতা পাৰ্টী এন ডি এৰ বিজয় আমি নিশ্চিত হোৱাৰ আমি এখন সুন্দৰ প্ৰতিচ্ছবি দেখিবলৈ পাইছোঁ কাৰণ আমি কৰা কামৰ দাম কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ আৰু বি টি আৰ চৰকাৰ ট্ৰিপুল ইঞ্জিনৰ চৰকাৰৰ কৰা কামৰ দাম ৰাইজে দিবৰ কাৰণে এতিয়া সাজু হৈছে চাওক এতিয়া কথাটো হ'ল কি প্ৰত্যাশী অনেক প্ৰত্যাহা এক আকৌ এবাৰ মোদী চৰকাৰ প্ৰাৰ্থিত্ব দলে বিভিন্ন সূচকাংকৰ জৰিয়তে বিভিন্ন শ অধ্যয়ন কৰি দলে ছাৰ্ভে ইত্যাদিৰ আধাৰত দলে ঠিক কৰিব মই ভাবোঁ যে দলে এই কামখিনি প্ৰায় সম্পূৰ্ণ কৰিছে আৰু আনুষ্ঠানিক ঘোষণা বাকী আছে গতিকে যেতিয়া আনুষ্ঠানিক ঘোষণা হ'ব তেতিয়া আপোনালোকেও গম পাব আৰু প্ৰত্যাশীসকলেও গম পাব কিন্তু প্ৰত্যাশীসকলৰো প্ৰত্যাশা সকলোৰে একেই আকৌ এবাৰ মোদী চৰকাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই গোটেই কথাখিনি কালি কেইবাবাৰো বিভিন্ন বিষয়ত স্পষ্ট কৰিছে গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কথা কোৱাৰ পিছত আমাৰ ইয়াত ক'ব লগা নাই এতিয়া কালিত ভূপেন বৰা ডাঙৰীয়াই কৈছে তেওঁলোকৰ লগত আৰু দুটা দল যোগ হৈছে বুলি কৈছে এইফালে পথাৰ উদং হৈ গ'ল এইফালে কয় আৰু দুটা নতুন দল যোগ হৈছোঁ বুলি কৈছে যে আমাৰ আমাৰ অসমৰ এসম মানে স্বনাম ধন্য নেতা চৰণ ডেকা ডাঙৰীয়াৰ পূৰ্বাঞ্চলীয় লোক পৰিষদ আৰু সমাজবাদী পাৰ্টীৰ কোনোবা এজন প্ৰাক্তন মানে বিধায়ক সেই দুয়োটা দল বোলে তেওঁলোকৰ লগত আকৌ মানে বিৰোধী ঐক্যত মানে যোগ হৈছে মই ভাবোঁ পোন্ধৰ হওক বিছ হওক পঁচিছ হওক ট'টেল তেওঁলোকৰ গোটেই ষ্ট্ৰেটেজিটো সেইটো এটা তাৰমানে খুব মানে কি বুলি ক'ম বিজেপিক পৰাভূত কৰাৰ কাৰণে তেওঁলোকৰ যিটো ষ্ট্ৰেটেজি তেওঁলোকে বনাব খুজিছে তাত তেওঁলোকে প্ৰাথমিক পৰ্যায় স্পৰ্শ কৰিব পৰা নাই বিজেপিক পৰাজিত কৰিব লগা হ'লে ষ্টেপ বাই ষ্টেপ কমত দহটামান ষ্টেপ তেওঁলোকে পাৰ কৰিব লাগিব কিন্তু তেওঁলোকৰ প্ৰথম ষ্টেপটোৱে প্ৰথম ষ্টেজটোৱে তেওঁলোকে পাৰ কৰিব পৰা নাই গতিকে মই ভাবোঁ পোন্ধৰটা ভূপেন বৰা ডাঙৰীয়াই ইতিমধ্যে তেওঁ ৰেকৰ্ড কৰি আছে বাৰটা তেৰটা ইলেকশ্যনত তেওঁ কংগ্ৰেছ দল পৰাভূত হৈছে অসমৰ ৰাইজৰ মনৰ পৰা কংগ্ৰেছ দল এতিয়া প্ৰায় নাইকিয়া হৈছে গতিকে মই ভাবোঁ কংগ্ৰেছ দলৰ যদি কোনো কাৰ্যকৰ্তা নেতা বা বিধায়ক সাংসদ খিলঞ্জীয়া মানুহৰ কথা চিন্তা কৰে ৰাষ্ট্ৰীয়তাৰ বাদৰ সঁচাকৈ চিন্তা কৰে কংগ্ৰেছ দলত তেওঁলোকে থাকিব নোৱাৰে তেওঁলোকে কংগ্ৰেছ দল ত্যাগ কৰি অন্য আমাৰ নিচিনা ৰাষ্ট্ৰীয়তাবাদী ৰাজনৈতিক দললৈ আহিব ছাৰ কা সন্দৰ্ভত এতিয়া স্পষ্ট নীতি নিৰ্দেশনা আমি এতিয়ালৈকে গম পোৱা নাই কিন্তু কাৰ প্ৰতি আমাৰ নৈতিক সমৰ্থন আছে আৰু সেইকাৰণে আমি সংসদত উচ্চ সদন ৰাজ্যসভা আৰু নিম্ন সদন লোকসভাত আমি কা চি এ বি চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল ইতিমধ্যে আমি অনুমোদন জনাইছোঁ আৰু চি এ বি এতিয়া চি এ এ লৈ ৰূপান্তৰ হৈছে মান অন্তৰ্ভুক্ত হৈছে গতিকে মই ভাবোঁ যদি ভোটাৰ বিন্যাস চোৱা যায় তেতিয়াহ'লে ভাৰতীয় জনতা পাৰ্টী বা এন ডি এৰ কাৰণে যোৱাবাৰতকৈ ঊনৈছতকৈ জুনেত দুই কোণীয়া প্ৰতিদ্বন্দ্বিতা হওক তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতা হওক যিকোনো প্ৰতিদ্বন্দ্বিতা নহওক ভাৰতীয় জনতা পাৰ্টীৰ বিজয়ৰ ব্যৱধান কমেও দুই কোণীয়া হ'লে মিনিমাম তিনি লাখ তিনিকোণীয়া হ'লে পাঁচ লাখৰ ওপৰত ইয়াৰ ব্যৱধান হ'ব বিজেপি এন ডি এ এই দৰং ওদালগুৰি লোকসভা সমষ্টিৰ পৰা প্ৰায় পাঁচ লক্ষ ভোটত ইয়াৰ পৰা জয়লাভ কৰিবলৈ সক্ষম হ'ব বি পি এফে প্ৰাৰ্থিত্ব দিয়া নিদিয়া কথাটো এই সন্দৰ্ভত তেওঁলোকৰ সিদ্ধান্ত হ'ব কিন্তু মই ভাবোঁ যে ভোটাৰ বিজেপি বা আমাৰ এন ডি এৰ ভোটাৰ প্লাছ ইণ্ডিৰ ভোটাৰ বা ইণ্ডিৰ বাহিৰৰ যদি থাৰ্ড ফ্ৰণ্ট আহে ইউ পি পি এল হয় কি বি পি এফ আৰু এ আই ইউ ডি এফ মই ভাবোঁ বি টি চিৰ মানুহেও দুহেজাৰ আঠ পাহৰি যোৱা নাই দুহেজাৰ বাৰ পাহৰি যোৱা নাই গতিকে তেল আৰু পানী যদি লগ কৰিব বিচাৰে নিশ্চিতভাৱে তেল বেলেগ হৈ থাকিব পানী বেলেগ হৈ থাকিব